অতি ৰক্ষণশীল ৰাষ্ট্ৰ ইৰানৰ হিজাবৰ বিৰুদ্ধে প্ৰতিবাদ ৰাজপথলৈ ওলাই আহিল ৰক্ষণশীল ইৰানৰ প্ৰতিবাদী মহিলা বিগত সপ্তাহত ইৰানৰ ৰাজপথত দেখিবলৈ পোৱা গ'ল এই ব্যতিক্ৰমী দৃশ্য কিন্তু মহিলাসকলে ইছলামিক হিজাব পৰিধান কৰাটো ইৰানত বাধ্যতামূলক কিন্তু সেইখন দেশতে 12 জুলাইত হিজাব বিৰোধী কেম্পেইনত অংশগ্ৰহণ কৰিলে অজস্ৰ ইৰানী মহিলাই ইমানে নহয় হিজাব পৰিধান এইসকল মহিলাই ছ'চিয়েল মিডিয়াত পোষ্ট কৰিছিল বহুসংখ্যক ভিডিঅ' উল্লেখযোগ্য যে 12 জুলাই দিনটোত ইৰানত পালন কৰা হয় হিজাব আৰু শুদ্ধতাৰ ৰাষ্ট্ৰীয় দিৱস হিচাপে কিন্তু এই দিনটোতেই ইৰানৰ আইন ভংগ কৰি হিজাবৰ বিৰুদ্ধে প্ৰতিবাদত নামি পৰিল এইসকল মহিলা উল্লেখযোগ্য যে 1989 চনৰ ইছলামিক আন্দোলনৰ পাছত ইৰানত প্ৰচলিত হয় হিজাব পৰিধানৰ কঠোৰ নীতি নিৰ্দেশনা আৰু সেই অনুযায়ী দেশখনৰ 9 বছৰ বয়সৰ ওপৰৰ সকলো যুৱতী আৰু মহিলাই ৰাজহুৱা স্থানত নিজৰ মুখমণ্ডল ঢাকি লোৱাটো বাধ্যতামূলক অৱশ্যে সময়ে সময়ে বিভিন্ন ৰাষ্ট্ৰপতি শাসনকালত কিছু পৰিমাণে এই নিয়মৰ শিথিল বৃদ্ধি অথবা হ্ৰাস কৰা হৈছিল ইফালে বৰ্তমানৰ ইৰানী ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিয়ে হিজাবৰ বিৰুদ্ধে এনে প্ৰতিবাদত ইছলামী সমাজৰ নৈতিক ভ্ৰষ্টাচাৰ বুলি অভিহিত কৰিছে কিন্তু তাৰ পাছত প্ৰতিবাদী মহিলাসকলে হিজাবৰ বিৰুদ্ধে ওলাই আহিছে ৰাজপথলৈ উল্লেখযোগ্য যে ইৰানত সংঘটিত হিজাব বিৰোধী ছ'চিয়েল মিডিয়া কেম্পেইনৰ নেতৃত্ব দিয়ে মাৰ্কিন যুক্তৰাষ্ট্ৰত থকা সমাজকৰ্মী মছিহ তল নিদিয়া এগৰাকী সমাজকৰ্মীয়ে বিগত এটা দশকজুৰি ইৰানী মহিলাসকলৰ বাবে ইতিমধ্যে চলাই আহিছে বহুকেইটা অনলাইন কেম্পেইনৰ এবাৰ নো টু হিজাব শীৰ্ষক টেগলাইনেৰে তেওঁ উদ্ধৃত কৰিছিল প্ৰতিবাদী ইৰানী মহিলাসকলক হিজাব পৰিধান কৰাটো তালিবান আইছিছৰ সংস্কৃতি এয়া ইৰানী সংস্কৃতি নহয় যাৰ বাবে ৰাজপথলৈ ওলাই আহিল হিজাব বিৰোধী প্ৰতিবাদকাৰীসকল ইৰানী মহিলাসকল আৰু সৃষ্টি হ'ল এক অভূতপূৰ্ব প্ৰতিবাদী কাৰ্যসূচীৰ